তাতে তেওঁলোকে হেতু পোষ্টৰ বাবে সিলেক্ট করলে আর যা দুই তারিখে আগস্ট মাহৰ দুই তারিখে চাকরি জয়েন করলে শেহতীয়াকে মই কেইজনমান মেনেজিং কমিটি সদস্যৰ লগত যোগাযোগ করে তেওঁলোকৰ পৰা কিছু তথ্য পালো তেওঁলোকৰ 23 জুলাইত হওয়া মিটিঙৰ মই মাইনুটসখিনি পালো মাইনুটসতো তাত স্পষ্টভাৱে কথাখিনি লিখা আছে উল্লেখ কৰা আছে যে দেৱপ্ৰসাদ শৰ্মা যিজন ব্যক্তি তেওঁ কোনো মানে আগতীয়াকে ইনফৰমেশ্যন নিদিয়াকে তেওঁ মিটিঙত উপস্থিত নাই এবচেণ্ট আছে আৰু তাৰ লওঁতাজন হয় ইয়াতকৈ আৰু দুখৰ বিষয় একো নাই আমাৰ খং এইটোত উঠিছে যদি আপোনালোকে সেইটো ব্যৱস্থাই কৰি ৰাখিছিলে তেতিয়াহ'লে আমাৰবোৰক কিয় আপোনালোকে এইখিনি দায়িত্ব মানে এইখিনি কামৰ কাৰণে আগবঢ়াই আনিছিলে ইমানখিনি নিবনুৱাৰ লগত কিয় আপোনালোকে আবেগক লৈ মানে প্ৰবঞ্চনা কৰিলে খেলা কৰিলে ইমানখিনি কৰাৰ পিছতো যে মোৰ মনত আৰু সন্দেহ উপজিবলৈ ধৰিলে শেহতীয়াকৈ দেখি পেলাই আৰু এটা বস্তু দেখিলোঁ যে DY365ৰ এটা নিউজ দেখিলোঁ যে আজি দুমাহ আগত তেওঁলোকে কৰোনা ভেকচিনৰ নামত 50 টকাকৈ পইচা লৈছে আৰু সমগ্ৰ ভাৰতবৰ্ষত প্ৰধানমন্ত্ৰীয়ে কৈছে যে কৰোনা ভেকচিন আমি ফ্ৰীকৈ দিম তাৰপিছতো তেওঁলোকে সেইখিনি ভেকচিন পইচা লৈ লৈ দি আছে এনেকুৱা কিছুমান কথা লাহে লাহে মোৰ অনুভৱ হৈছে আৰু মোৰ সন্দেহ হ'বলৈ ধৰিছে সন্দেহ মানে মোৰ বিশ্বাস হৈ গৈছে যে তেওঁলোকে তাতে বৃহতে কনিয়ম কৰিছে আৰু মোৰ হিচাপত আৰ্থিক কিবা ডাঙৰ কেলেংকাৰী হৈ আছে যিটো কেলেংকাৰী লুকাবৰ কাৰণে মানে পৰিচালনা সমিতিৰ সদস্যজনক তেওঁলোকে ছেক্ৰেটেৰীৰ দৰে এটা গুৰু দায়িত্বত ৰাখিছে তাৰ বাবে মই সেই কথাখিনিৰ ওপৰত মানে মোৰ আক্ষেপ ৰাখি প্ৰতিবাদ হিচাপে এটা ন্যায় বিচাৰি মই সেইকাৰণে যোৱা 10 তাৰিখে ক্ৰাইম ব্ৰাঞ্চ গুৱাহাটীত মই এখন এটা কেছ মানে ৰেজিষ্টাৰ কৰাইছোঁ আৰু সেই কেছ ইতিমধ্যে মানে অনুসন্ধানত আগবাঢ়ি গৈছে আৰু মই আজি আপোনালোকৰ মিডিয়া বন্ধুসকলৰ জৰিয়তে সকলো সংবাদ ব্যৱস্থাৰ জৰিয়তে মই অসমৰ গৱৰ্ণৰ যিহেতু অসম ৰাজ্যৰ তেওঁৱে মুৰব্বী ৰেড ক্ৰছৰ তেওঁ অসম চৰকাৰ সকলোকে আহ্বান জনাইছোঁ এইটো এটা সঠিক তদন্ত কৰি ইয়াৰ দোষীক বিহিত ব্যৱস্থা গ্ৰহণ কৰি দোষীসকলক যাতে কিবা কৰি ইয়াৰ পৰা কোনো কাৰণত যাতে তেওঁলোকে মানে মাৰ্চি নকৰে আৰু ৰেড ক্ৰছক পুনৰ জনমানসত আগৰ দৰে সেৱাৰ যি তেওঁৰ প্ৰতিচ্ছবি সেই পুনৰ প্ৰতিষ্ঠা কৰিবৰ বাবে মই আহ্বান জনাইছোঁ।